মাটিত বাগৰি ইহিয়া ঢাকুৰি কান্দিছে ধেমাজিৰ নাবালিকা বোৱাৰীয়ে। জেল হাজতলৈ 28 গৰাকী বেআইনী স্বামী। বাল্য বিবাহৰ সৈতে জড়িত শ মুঠ 29 জনক গ্ৰেপ্তাৰ। ধেমাজি জিলা আৰক্ষী বিভাগে শুকুৰবাৰে সন্ধিয়ালৈ জিলাখনত মুঠ 29 গৰাকী লোকক বাল্য বিবাহ সংক্ৰান্তীয় গোচৰত গ্ৰেপ্তাৰ কৰিছে। ধেমাজি জিলা আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞাই জনোৱা মতে বৃহস্পতিবাৰে ওৰে নিশা ঘৰে ঘৰে অভিযান চলাই শুকুৰবাৰে সন্ধিয়া পৰ্যন্ত গ্ৰেপ্তাৰসকলৰ ভিতৰত ধেমাজি সদৰ আৰক্ষী থানাৰ 10 জন, চিলাপথাৰ আৰক্ষী থানাৰ 13 জন, গেৰুকামুখ আৰক্ষী থানাৰ 2 জন, জোনাই আৰক্ষী থানাৰ 2 জন আৰু চিমেনচাপৰি আৰক্ষী থানাৰ 2 জন সহ মুঠ 29 জনক গ্ৰেপ্তাৰ কৰিছে। বাল্য বিবাহৰ বিৰুদ্ধে আমি 101টা কেছ ৰুজু কৰিছিলোঁ। যোৱাকালি ৰাতি অসমৰ বিভিন্ন জিলাৰ লগত সংগতি ৰাখি আমি উৰে নিশা ইয়াত ৰেইড কৰিছিলোঁ আৰু আমি 29 জনক ইতিমধ্যে আমি ডিটেইন কৰিছোঁ আৰু এই 29 জনৰ বিৰুদ্ধে আমি আইনী যিখিনি প্ৰক্ৰিয়া সেইখিনি আমি আৰম্ভ কৰিছোঁ। আমি জোনাই থানাত 2 জন, চিলাপথাৰত 13 জন, 10 জন আমাৰ ধেমাজি সদৰ থানাত, 2 জন আমাৰ গেৰুকামুখ থানাত ইতিমধ্যে আমি তেওঁলোকক ডিটেইন কৰিছোঁ। চিমেনচাপৰ 2 জন ডিটেইন কৰা হৈছে। আমি আৰু অভিযান চলাই আছোঁ। আমি মই অলপ আগতে কৈছোঁ আমি 101টা কেছ আমি ৰুজু কৰিছিলোঁ, গতিকে আমি তেখেতলোক বিচাৰি আছোঁ। আমি এবাৰ তেওঁলোক ডিটেইন কৰিলে বাকীখিনি আমি আইনৰ যি প্ৰক্ৰিয়া আছে সেইখিনি আমি আৰম্ভ কৰিম। আমি ইয়াতে মই ক'ব বিচাৰোঁ, আমি কেছ তদন্ত কৰোঁতে গম পাইছোঁ যে আমাৰ যথেষ্ট কম বয়সীয়া ছোৱালী তেনেকৈ বিয়া কৰায় আৰু পিছত ছোৱালীখিনি যথেষ্ট অসুবিধাত পৰে, কাৰণ আপোনালোকে জানে যে 18 বছৰ তলৰ ছোৱালী তেওঁলোক বেছি মেচিয়ৰ্ড নহয়, গতিকে তেওঁলোকে হয়তো আৱেগিকভাৱে বা বহুতো সময়ত ফুচুলাই আদি কেতিয়াবা ঘৰৰ জোৰ কৰি ঘৰৰ পৰা বিয়া দিয়ে। এইবোৰ আচলতে সামাজিক ব্যাধি বুলি ক'ব লাগিব আৰু মই আশা ৰাখিম যে পৰৱৰ্তী সময়ত আমাৰ সমাজৰ পৰা এই ব্যৱস্থাবোৰ নাইকিয়া হ'ব, বাল্য ব্যৱহাৰৰ সমস্যাটো নাইকিয়া হ'ব, এইখিনিয়ে মই অনুৰোধ জনাম। গ্ৰেপ্তাৰ কৰা সকলৰ ভিতৰত 28 গৰাকীয়ে হৈছে বাল্য বিবাহৰ স্বামী আৰু 1 গৰাকী বাল্য বিবাহৰ সৈতে জড়িত ব্যক্তি। ধেমাজি আৰক্ষী বিভাগে ইতিমধ্যে জিলাখনত এই বাল্য বিবাহৰ সম্পৰ্কে মুঠ 101টা গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। ধেমাজিৰ পৰা অশ্বিনী কুমাৰ বৰুৱাৰ ৰিপৰ্ট, দ্য ষ্টাৰ নিউজ।